পণবন্দি সাধারণ জনতা। এফালে ঔষধৰ দাম বৃদ্ধি, আনফালে টোলকৰ বৃদ্ধি। এক এপ্ৰিলৰ পৰা বৃদ্ধি পাব জীৱনদায়িনী ঔষধৰ দাম। 384 বিধ ঔষধৰ হ'ব দাম বৃদ্ধি। অহা 1 এপ্ৰিলৰ পৰা পেইন কিলাৰ, সংক্ৰামক প্ৰতিৰোধী ঔষধ, হৃদযন্ত্ৰৰ ঔষধ, এণ্টিবায়'টিক আৰু 1000ৰো অধিক ফৰ্মুলেশ্যনকে ধৰি 384 বিধ অত্যাৱশ্যকীয় আৰু নিয়মীয় প্ৰয়োজনীয় ঔষধৰ দাম বৃদ্ধি কৰা হ'ব। ইতিমধ্যে এই দাম বৃদ্ধিত অনুমোদন জনাইছে নেশ্যনেল ফাৰ্মাচিউটিকেল প্ৰাইচিং অথৰিটিয়ে। ৰাষ্ট্ৰীয় অত্যাৱশ্যকীয় ঔষধৰ মূল্য নিয়ন্ত্ৰক নেশ্যনেল ফাৰ্মাচিউটিকেল প্ৰাইচিং অথৰিটিয়ে সোমবাৰে কয় যে চৰকাৰে জাননী দিয়া বাৰ্ষিক পাইকাৰী মূল্য সূচকৰ 25 মাৰ্চত ৰাষ্ট্ৰীয় ঔষধ মূল্য নিৰ্ধাৰক কৰ্তৃপক্ষই কয় যে 2022 চনৰ বাৰ্ষিক পৰিৱৰ্তনৰ ওপৰত আধাৰ কৰি ঔষধৰ মূল্য 12.12% পৰ্যন্ত পৰিৱৰ্তন হ'ব। আনহাতে যোৱা বৰ্ষত ৰাষ্ট্ৰীয় ঔষধৰ মূল্য নিৰ্ধাৰণ কৰ্তৃপক্ষই পাইকাৰী মূল্য সূচাংকত 10.7% পৰিৱৰ্তন হোৱাৰ কথা সদৰি কৰিছিল, যিটো সময়ত পেট্ৰল ডিজেলকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীসমূহৰ দাম বৃদ্ধিয়ে সাধাৰণ ৰাইজক বিপদত পেলাইছে। সেই সময়তে জীৱনদায়িনী ঔষধৰ দাম বৃদ্ধি কৰিব লোৱা কাৰ্যক সহজভাৱে লোৱা নাই এতিয়া সাধাৰণ ৰাইজে। অকল ঔষধৰ দাম বৃদ্ধি কৰাই নহয়, 1 এপ্ৰিলৰ পৰা বৃদ্ধি কৰা হ'ব টোল কৰ। 5%ৰ পৰা 10% পৰ্যন্ত বৃদ্ধি পাব টোল কৰ। টোলকৰ বৃদ্ধিৰ বাবে সাজু ভাৰতৰ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ। ইতিমধ্যে ভাৰতৰ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে জাননী জাৰি কৰিছে যে অহা 1 এপ্ৰিলৰ পৰা টোলকৰ বৃদ্ধি কৰা হ'ব। বৰ্তমান সময়ত টোলকৰৰ তুলনাত 5%ৰ পৰা 10% পৰ্যন্ত বৃদ্ধি পাব টোলকৰ। ইতিমধ্যে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে এই সম্পৰ্কে অধিসূচনাও জাৰি কৰিছে। উল্লেখযোগ্য যে টোলকৰে সমগ্ৰ দেশতে এতিয়া ত্ৰাসৰ সৃষ্টি কৰিছে। বিশেষকৈ অসমত নতুনকৈ হৈছে কেইবাখনো টোলকৰ। এই টোলকৰসমূহে সাধাৰণ ৰাইজক জুৰুলা কৰিছে। যিটো সময়ত পাঞ্জাৱৰ দৰে প্ৰদেশত টোলগেট বন্ধ কৰি দিয়া হৈছে, সেই সময়ত অসমত নতুন নতুনকৈ বৃদ্ধি পাইছে টোলগেট। এই টোলগেটসমূহে সাধাৰণ ৰাইজক বিপদত পেলাইছে। এই টোলগেটসমূহে সাধাৰণ ৰাইজক ত্ৰাহি মধুসূদন দেখুৱাইছে। তেনে প্ৰেক্ষাপটত জীৱনদায়িনী ঔষধৰ দাম আৰু টোলকৰ একেলগে বৃদ্ধি পোৱাত বিপদত পৰিব সাধাৰণ জনতা। অহা 1 এপ্ৰিল তাৰিখৰ পৰাই বৃদ্ধি পাব জীৱনদায়িনী ঔষধৰ দাম আৰু টোলকৰ। দুয়োটা একেলগে বৃদ্ধি পোৱাত সমস্যা হ'ব সাধাৰণ জনতাৰ। যিটো সময়ত মূল্য বৃদ্ধিক ৰোধ কৰিম বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে, যিটো সময়ত কংগ্ৰেছৰ দিনত মূল্য বৃদ্ধি হোৱাৰ বাবে বিজেপিক ভোট দিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 2014 চনত আহ্বান জনাইছিল, সেই সময়তে প্ৰধানমন্ত্ৰীগৰাকী আৰু কেন্দ্ৰীয় চৰকাৰে লোৱা এনে স্থিতিত এতিয়া সাধাৰণ ৰাইজে আপত্তি কৰিছে। যিটো সময়ত দুবেলা দুমুঠি খাবলৈ নাপায় এইখন দেশত আত্মহত্যা কৰিছে বহু লোকে, তেনে সময়তে এইখন দেশত পুনৰ এইদৰে দাম বৃদ্ধি কৰি সাধাৰণ জনতাক বিপদত পেলোৱাৰ অৰ্থই বা কি, তাক লৈ প্ৰশ্ন উত্থাপন হৈছে। বহু অচেতন মহলে মন্তব্য কৰিছে, কিমান দিনলৈ সাধাৰণ ৰাইজক মাধমৰ সদাব চৰকাৰে। এটাৰ পাছত এটা মাধমাৰ আৰু বাৰে বাৰে পণবন্দী কৰা হৈছে সাধাৰণ জনতাক। সাধাৰণ জনতাৰ বাবে এতিয়া যেন এটা সামগ্ৰী ক্ৰয় কৰাটো সপোন হৈ পৰিছে। এতিয়া জীৱনদায়িনী ঔষধতো বৃদ্ধি কৰা হৈছে মূল্য, আনহাতে টোলকৰ বৃদ্ধি কৰা হৈছে। 1 এপ্ৰিলৰ পৰা এহাতে টোলকৰ বৃদ্ধি পাব, আনহাতে জীৱনদায়িনী ঔষধৰ দাম বৃদ্ধি পাব। 5%ৰ পৰা 10% পৰ্যন্ত টোলকৰ বৃদ্ধি কৰা হ'ব। আৰু তেনে প্ৰেক্ষাপটতে প্ৰশ্ন উত্থাপন হৈছে, চৰকাৰ নিৰ্বাচন কৰে সাধাৰণ জনতাই আৰু কল্যাণকামী ৰাষ্ট্ৰ এখনৰ চৰিত্ৰ হোৱা উচিত সাধাৰণ জনতাক সা সুবিধা কৰি দিয়াটো। কিন্তু তাৰ পৰিৱৰ্তে যদি সাধাৰণ জনতাক এইদৰে বাৰে বাৰে মাধমাৰ সজোৱা হয়, তেতিয়াহ'লে এয়া চৰকাৰ এখনৰ পৰা কাম্য নে, এয়া চৰকাৰ এখনৰ আদৰ্শ হোৱা উচিত নে, কল্যাণকামী ৰাষ্ট্ৰ এখনৰ এয়া চৰিত্ৰ হোৱা উচিত নে, তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। ধন্যবাদ, চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।